মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ পুনৰ ইংলিছ লেংগুৱেজ এণ্ড কমিউনিকেশ্যন স্কিলৰ Unit-4 কেইটামান কুৱেশ্যন এনচাৰ দিবলৈ লৈছোঁ যিহেতু আগৰ ইউনিটকেইটা প্ৰায়খিনি টপিকৰ ওপৰতে মই কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব তেনেকুৱা ধৰণৰ ভিডিঅ' অলৰেডি বনাইছোঁ তোমালোকে চাই চাগে এতিয়া তোমালোকৰ যিটো 4th ইউনিট আছে 4th ইউনিটটোত তোমালোকৰ যিটো ৰাইটিং স্কিলছ আছে আৰু তাত যিকেইটা টপিক দিয়া হৈছে ডকুমেণ্টিং ৰিপৰ্ট ৰাইটিং মেকিং নোটছ লেটাৰ ৰাইটিং এই গোটেইকেইটা টপিকৰ ওপৰতে ভিত্তি কৰি মই কেইটামান কুৱেশ্যন এনচাৰ দিছোঁ অকল লেটাৰ ৰাইটিংটো থাকি যাব লেটাৰ ৰাইটিংটো মানে তোমালোকৰ এখন লেটাৰেই লিখিবলৈ আহিব কিবা টপিকৰ ওপৰত গতিকে সেইটো মই পিছত তোমালোকক দিম ভিডিঅ' কিন্তু ডকুমেণ্টিং ৰিপৰ্ট ৰাইটিং আৰু মেকিং নোটছৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব পাৰে তেনেকুৱা ধৰণৰ কুৱেশ্যনৰ কেইটামান মই কুৱেশ্যন এনচাৰ তোমালোকক ইয়াত দিলোঁ এইটো Unit-4 হ'ব লাগে তোমালোকে শুদ্ধ কৰি ল'বা লিখোঁতেতো Unit-1 হ'ল এইটো Unit-4ৰ তোমালোকৰ এইকেইটা কুৱেশ্যন এনচাৰ দিয়া হৈছে এতিয়া তোমালোকে ডকুমেণ্টিঙৰ ওপৰত কেনেকুৱা ধৰণৰ কুৱেশ্যন হয় তোমালোকে চোৱাচোন এতিয়া ডকুমেণ্টিঙৰ ওপৰত তোমালোকৰ এনেকুৱা ধৰণৰ কুৱেশ্যন হ'ব হোৱাট ইজ ডকুমেণ্টিং হোৱাট আৰ দ্য ষ্টেপছ ইনভলভ ইন ডকুমেণ্টিং এইটো অলৰেডি আগৰ পৰীক্ষাবোৰত আহি গৈছে কুৱেশ্যনটো Unit-1 লিখাৰ কাৰণে তোমালোকে কনফিউজন নহ'বা এইটো Unit-4 হ'ব লাগে Unit-4ৰ মই এইকেইটা কুৱেশ্যন এনচাৰ দিছোঁ এতিয়া ডকুমেণ্টেশ্যন মিনছ টু মেথডলজিকেল ৰেকৰ্ড দ্য ডিটেইলছ অফ ছামথিং এণ্ড ডকুমেণ্টিং ইজ দ্য প্ৰচেছ অফ ডুইং ছ' গতিকে আমি চিম্পলি এনেকৈ ডকুমেণ্টিং বা ডকুমেণ্টেশ্যনৰ মিনিংটো আমি দিব পাৰোঁ ডকুমেণ্টেশ্যন এজ এ টাৰ্ম হেজ এ ৱাইড ভেৰাইটি অফ ইউজেছ এণ্ড ইজ ডিপেণ্ড অন দ্য কণ্টেক্সট ইন হুইচ ইট ইজ ইউজ গতিকে ডকুমেণ্টেশ্যনৰ ভিতৰত আমি এনেকুৱা ধৰণে এটা চিম্পল চেণ্টেন্সত আমি ডেফিনেশ্যনটো দিব পাৰোঁ আৰু লগতে তোমালোকৰ ইয়াৰ লগত আহিব পাৰে ষ্টেপছ ইনভলভ ইন ডকুমেণ্টিং এতিয়া যিহেতু আমাৰ ডকুমেণ্টেশ্যন এটা বনাবৰ সময়ত কেনেকুৱা ধৰণৰ আমি পদ্ধতি ল'ব লাগে বা কি ষ্টেপ ল'ব লাগে সেইটোৰ ওপৰত আমি এনেকুৱা ধৰণে ক'ব পাৰোঁ যে দ্য ফাৰ্ষ্ট ষ্টেপ ইন ডকুমেণ্টিং is to get hold to all the information necessary. Once all the facts and figures are at hand, it is easier to start documenting instead of running here and there in between. এতিয়া আমি যিটো বস্তুৰ ওপৰত ডাটাটো কালেকশ্যন কৰিব বিচাৰোঁ বা আমি ডাটাখিনি ৰাখিব বিচাৰোঁ ডকুমেণ্ট কৰিব বিচাৰোঁ বা তালিকাকৰণ কৰিব বিচাৰোঁ সেই বস্তুখিনি কি কৰোঁ যেতিয়া আমি গোটেই বস্তুখিনি ইনফৰ্মেশ্যনটো একেলগে গোট খুৱাই লওঁ আৰু তাক আমি যেতিয়া ডকুমেণ্টিং হিচাপে বা এখন তালিকাকৰণ হিচাপে আমি প্ৰস্তুত কৰি ৰাখিব বিচাৰোঁ সেই তেতিয়া কি হয় সেই বস্তুখিনি আমাৰ সোনকাল হয় আমি সেই বস্তুখিনি গোটাই ল'ব লাগিব ঠিক তেনেধৰণে ৰাইট এণ্ড এক্সিকিউটিভ চামাৰী হুইচ ছাকচিক্টলি চামছ আপ হোৱাট ইউ হেভ ডকুমেণ্টেড আমি যিটো বস্তু ৰাখিব পাৰোঁ আমি সংৰক্ষণ কৰিব বিচাৰিছোঁ সেই বস্তুখিনি আমি কি কৰিব লাগিব চামাৰী হ'ব লাগিব বস্তুটো খুব ডিটেইলছ যাব নালাগিব সংক্ষেপত আমি কথাখিনি লিখি বস্তুখিনি ডাটাখিনি আমি কালেক্ট কৰিব লাগিব unnecessary digression should be avoided and to be point information should be provided আমি যিখিনি বস্তু আননেচেচেৰী হয় আননেচেচেৰী বস্তুখিনি আমি এভইড কৰিব লাগিব আৰু যদি কোনোবা তাত আমাৰ দিব লাগে ডকুমেণ্টেশ্যনত যদি এপেণ্ডিক্স ব্যৱহাৰ কৰিবলগীয়া হয় সেইখিনি আমি তাত ইনফৰ্মেশ্যনটো দিব লাগিব আৰু লগতে আমি যিটো লেংগুৱেজ ব্যৱহাৰ কৰোঁ তাৰ লেংগুৱেজ শুড বি চিম্পল হ'ব লাগিব এণ্ড প্ৰিচাইজ হ'ব লাগিব সদায় যিটো লেংগুৱেজত আমি ডকুমেণ্টেশ্যন কৰোঁ বা ডকুমেণ্টটো সংৰক্ষণ কৰি ৰাখোঁ সেই বস্তুটো আমাৰ কি কৰিব লাগিব সদায় লেংগুৱেজটো চিম্পল হ'ব লাগিব তাৰ পাছত আমি আৰু দুটা কথা ক'ব পাৰোঁ সেইকেইটি হৈছে কি যে ফৰ্মেশ্যন দ্য ডকুমেণ্ট ইন দ্য হেডিং এণ্ড ছাব হেডিং ইণ্টাৰেষ্টিং পিকচাৰ্ছ ইমেজ টেবুলছ ডায়েগ্ৰামছ এটচেট্ৰা কোনোবা এটা টপিকৰ ওপৰত আমি যিটো সংৰক্ষণ কৰি ৰাখোঁ ডকুমেণ্ট হিচাপে বনাওঁ সেই ডকুমেণ্টটো যাতে আমাৰ ইণ্টাৰেষ্টিং হয় তাৰ কাৰণে আমি কিছুমান ফটো পিকচাৰ দিব লাগে ইমেজ দিব লাগে টেবুল দিব লাগে ডায়েগ্ৰাম দিব লাগে যাতে সেই ডকুমেণ্টেশ্যনটো বা সেই ডকুমেণ্টিং যিখিনি ৰেকৰ্ড হয় সেই ৰেকৰ্ডখিনি খুব ইণ্টাৰেষ্টিং হয় আৰু মানুহে পঢ়িবলৈ সুবিধা পায় গতিকে এনেকুৱা ধৰণৰ আমি কিছুমান ষ্টেপ ফ'ল' কৰিব লাগে যিবোৰ ষ্টেপে আমাৰ ডকুমেণ্টেশ্যনত সহায় কৰে তাৰ পাছত এনেকুৱা কুৱেশ্যন আহিব পাৰে হোৱাট ইজ দ্য নেচেচিটি অৰ পাৰপ'জ অফ ডকুমেণ্টেশ্যন
আমাৰ ডকুমেণ্টেশ্যনৰ প্ৰয়োজনীয়তাটো কি বা নেচেচিটিটো কি গতিকে ইয়াৰো নেচেচিটিটো আমাৰ থাকে কি হৈছে এজ ছাপৰ্টিং এভিডেন্স টু ৱৰ্ক ডন টু প্ৰিপেয়াৰ এ মেনুৱেল অৰ ট্ৰেইনিং ৱৰ্কশ্বপ এটচেপ্টাৰ গতিকে আমি এনেকুৱা ধৰণে ক'ব পাৰোঁ টু প্ৰিপেয়াৰ এ শ্বৰ্ট প্ৰিচাইজ অফ লিটাৰেচি ফৰ বেনিফিচিয়াৰিজ to increase productivity, to monitor progress better, to improve customer service, to boost company value. খুব সিম্পল সেন্টেন্সত এইখিনি বাক্য লিখা আছে তোমালোকে পঢ়িলে ভালকৈ বস্তুখিনি মনত থাকিব এইখিনি পঢ়ি যাবা ইমান জটিল নহয় কথাখিনি যেহেতু আমি ডকুমেণ্টেশ্যনটো সংৰক্ষণ কৰিবৰ কাৰণে কি কি নেচেচেৰি বা পাৰপ'জটো কি কি কাৰণে আমাৰ প্ৰয়োজন সেই কথাখিনি তোমালোকৰ বা উদ্দেশ্যটো কি সেইটো বিষয়ে তোমালোকৰ কুৱেশ্যন আহিব পাৰে গতিকে সেইকেইটা তোমালোকে লিখিব পাৰা তাৰপাছত লিখিবা মেনশ্যন সম ফিচাৰ্ছ অফ এ গুড ডকুমেণ্টেশ্যন এতিয়া গুড ডকুমেণ্টেশ্যনৰ তোমালোকৰ কিছুমান ফিচাৰ আহিব পাৰে বৈশিষ্ট্য কি কি হ'ব পাৰে গতিকে আমাৰ ডকুমেণ্টেশ্যনৰ মেইন ফিচাৰ বুলি ক'লে মিনিমাইজ ইউজ অফ পেছিভ ভইচ দ্য পেছিভ ভইচ ৰিডিউচেছ ক্লিয়াৰিটি কনচিষ্টেঞ্চি এণ্ড efficiency in most document writing. If the product of documentation is not easy to understand and fact reduces efficiently, then there is no point in writing it all. গতিকে আমি কি হৈছে যিটো আমি যিখিনি ডকুমেণ্টেশ্যন কৰোঁ যিখিনি ডকুমেণ্ট কৰোঁতে যিখিনি চেণ্টেন্স ব্যৱহাৰ কৰোঁ সেই চেণ্টেন্সবোৰ ব্যৱহাৰ কৰোঁতে আমি পেছিভ ভইচটো কমাই দিব লাগিব ৰিডিউচ কৰিব লাগিব নেক্সট ইউজ অফ কেটচি হেডিংছ এণ্ড বুলেট পইণ্ট আমি বুলেট পইণ্ট ব্যৱহাৰ কৰিব লাগিব নেক্সট 3 নম্বৰটো ক'বলৈ হ'লে ৰিডিউচ ইউজ অফ ব্ৰুজৱৰ্ডছ এণ্ড এক্ৰ'নমছ এতিয়া ইয়াত তোমালোকৰ কি হৈছে পইণ্টকেইটা মই আণ্ডাৰলাইন কৰা নহ'ল যিকেইটা হেডিং হয় সেই হেডিংকেইটা সদায় তোমালোকে আণ্ডাৰলাইন কৰিবা আণ্ডাৰলাইন কৰিবলৈ পাহৰি নাযাবা যেতিয়া আণ্ডাৰলাইন কৰা হয় তেতিয়া গোটেই বস্তুটো ডিষ্টিংক্ট হৈ যায় পৰীক্ষকেও সেইটো চাই ভাল পায় গতিকে সেইখিনি তোমালোকে চাবা However, effective documentation will allow one to increase productivity levels, improve customer service, and boost company value in large part because it makes the consumption of important information easier. গতিকে আমি সেইটো কথা ক'ব পাৰোঁ সেইখিনি তোমালোকে তাত ডিটেইলছ লিখি দিবা অকল টপিকটো হেডিংটো লিখিলেই নহ'ব তাৰপিছত লিখিব পৰা ইনভেষ্টমেণ্ট ইন ভিজুৱেল কণ্টেক্স Visual contents is another way that one can make documents more engaging and easier to read. গতিকে ভিজুৱেল আমি যিটো কণ্টেণ্টছ দিওঁ সেই কণ্টেণ্টটোৱে কি হ'ব আমাৰ যিটো ডকুমেণ্ট হয় ডকুমেণ্টটো বেছি সহজ আৰু ফলপ্ৰসূ কৰি তুলিব নেক্সট 5 পইণ্টটো আমি দেখিব পাৰোঁ যে ডকুমেণ্টছ অৰ্গেনাইজ এপ্ৰ'প্ৰিয়েটলি আমি ডকুমেণ্টছটো সদায় এপ্ৰ'প্ৰিয়েটলি অৰ্গেনাইজ কৰিব লাগিব ফাইনেলি ইট ইজ ইম্পাৰেটিভ that documents are organized appropriately আমি কি কৰিব লাগিব এটো অৰ্গেনাইজ কৰিব লাগিব গতিকে এনেকুৱা ধৰণৰ আমি কেইটামান গুড ফিচাৰ থাকিব লাগিব বৈশিষ্ট্য থাকিব লাগিব যেটো ডকুমেণ্টছটো আমি গুড বেছি এফেক্টিভ কৰি তুলিব পাৰোঁ তাৰ পাছত আহিব পাৰে নেক্সট এটা হোৱাট ইজ এ ৰিপোৰ্ট এক্সপ্লেইন দ্য ষ্টেপছ ইনভলভ ইন ৰিপোৰ্ট ৰাইটিং এটা ৰিপোৰ্ট বুলি ক'লে আমি ক'ব পাৰোঁ একৰ্ডিং টু দ্য ডিক্সনাৰী One meaning of the word report is an account of a state about something heard or seen or done. A report therefore is an account of event or the investigation or analysis of an area of interest or concern or a problem. গতিকে ৰিপৰ্ট ৰাইটিং মানে এটা হৈছে যে কোনোবা এটা ঘটনা ঘটিলে কোনোবা এটা এক্সিডেণ্ট হ'ল বা কিবা এটা বিষয়ৰ ওপৰত আলোচনা হৈছিলে সেই আলোচনাখিনিৰ ওপৰত কেনেকুৱা ধৰণে এটা ৰিপৰ্ট বনাব পাৰি হেতুকে আমি ৰিপৰ্ট ৰাইটিং বুলি ক'ব পাৰোঁ গতিকে কেনেকুৱা ধৰণে বস্তুখিনি বিষয়খিনি থুলমূলকৈ লিখিব পাৰি সেইখিনিকে আমি ৰিপৰ্ট ৰাইটিং বুলি ক'ব পাৰোঁ এতিয়া ৰিপৰ্ট ৰাইটিঙত কেইটামান কি কৈছে ষ্টেপছ ইনভলভ ইন ৰিপৰ্ট ৰাইটিং এইখিনি প্ৰায় ওচৰাচৰিয়ে হয় তোমালোকে সেইকাৰণে কথাখিনি মনত ৰাখিবা যে ৰিপৰ্ট ৰাইটিঙত আমি কি কৰিব লাগে কেইটামান ষ্টেপছ ফ'ল' কৰিব লাগে সেইখিনি এনেকুৱা ধৰণৰ হ'ব The steps in writing reports এটো তোমালোকক দিয়া হৈছে steps in writing reports কি হ'ব লাগিব before writing a report must ask him herself a number of questions what is the purpose of the report is it to focus
on some problems? Is it to pass information? Is it to persuade someone to taken a particular course of action? And who are the readers and when is the report due? গতিকে আমি কোনোবা এটা ৰিপৰ্ট তৈয়াৰ কৰাৰ আগতে সেই এনেকুৱা ধৰণৰ কেইটামান প্ৰশ্ন নিজৰ মাজতে সুধি ল'ব লাগিব বা বনাই ল'ব লাগিব যে যিকেইটা প্ৰশ্নৰে আমি উত্তৰে আমি ৰিপৰ্টটো আৰম্ভ কৰিব পাৰোঁ। The procedure leading to the writing of a good investigation report generally passes through these steps. Investigation, the source of information like persons involved, photographs, newspaper, cutting, files, etc., taking notes. গতিকে কি হ'ব, যিকোনো এটা ৰিপৰ্ট লিখিবৰ কাৰণে সেই ৰিপৰ্টটো আমি ফটোগ্ৰাফ থাকিব লাগিব, নিউজ পেপাৰতো আমি তাৰ পৰা আইডিয়া ল'ব পাৰোঁ, আৰু লগতে আমি ড্ৰাফটিং কৰিব লাগিব কি দিম, আৰু লাষ্টত আমি যিটো কৰোঁ যে ৰাইটিং দ্য ফাইনেল ৰিপৰ্ট আফটাৰ এডিটিং এণ্ড ৰিভাইচিং দ্য ড্ৰাফ্ট। গতিকে কোনোবা এটা বিষয়ৰ ওপৰত আমি প্ৰথমতে ৰিপৰ্টটো দিম, তাৰ পাৰপ'জটো কি বা তাৰ প্ৰব্লেম কিবা ওলাইছে নেকি, আৰু তাত কিমান নাম্বাৰ অফ পিপল ইনভলভ হৈ আছে, সেই গোটেই কথাখিনি আমি জইন কৰি বা সেই কুৱেশ্যনটোৰ এনচাৰ হিচাপে আমি ৰিপৰ্টটো তৈয়াৰ কৰিম, আৰু ৰিপৰ্টটো তৈয়াৰ কৰোঁতে আমি গোটেই ইনফৰ্মেশ্যনখিনি কালেক্ট কৰিহে এটা ড্ৰাফ্ট বনাম, আৰু সেই ড্ৰাফ্টটো আমি এডিটিং কৰোঁতে পুনৰ ৰিভাইজ কৰিম যাতে আমাৰ ড্ৰাফ্টটোত ক'তো বস্তু ভুল হৈ নাযায়। গতিকে এইকেইটাই হৈছে ষ্টেপছ ইন ৰাইটিং ৰিপৰ্টছ। গতিকে গোটেইখিনি মই লাইন বাই লাইন পঢ়ি দিয়া নাই, কথাখিনি বুজাই দিছোঁ, তোমালোকে চাই ল'বা, ইয়াত ধুনীয়াকৈ লিখাই আছে, লিখি ল'ব পাৰিবা। অলৰেডি এইখিনি কুৱেশ্যন কিন্তু আগৰ পৰীক্ষাবোৰত আহি গৈছে, সেইকাৰণে তোমালোকে অলপ মন দি চাবা। নেক্সট আৰু এটা টপিকৰ ওপৰত কুৱেশ্যন আহিব পাৰে, হোৱাট আৰ দ্য পইণ্টছ ওৱান শুড ৰিমেম্বাৰ হোৱাইল প্ৰিপেয়াৰিং এ গুড ৰিপৰ্ট। গতিকে গুড ৰিপৰ্ট এটা বনাবৰ সময়ত আমি কি কথাৰ ওপৰত গুৰুত্ব দিব লাগিব সেইটোও এটা মেইন কথা। এতিয়া যিজন এজন ৰিপৰ্টাৰে যেতিয়া কোনোবা এটা ইভেণ্ট, এক্সিডেণ্ট হওক বা কনফাৰেঞ্চ হ'ল, এখন ফেশ্বন শ্ব' হওক বা ফেষ্টিভেল হওক, যিকোনো এটা বিষয়ৰ ওপৰত যেতিয়া তেওঁ ৰিপৰ্ট এটা বনাবলৈ লয়, গতিকে ৰিপৰ্ট এটা বনাব লোৱাৰ সময়ত তেওঁ কেইটামান কিন্তু কথাৰ ওপৰত খুব গুৰুত্ব দিব লাগিব। সেইকেইটা কথা হৈছে যে এ গুড ৰিপৰ্ট ইজ অলৱেজ এ ফাৰ্ষ্ট হেণ্ড একাউণ্ট, দ্য ৰিপৰ্টাৰ মাষ্ট মেনশ্যন দ্য ডেট এণ্ড প্লেচ ইন দ্য ইভেণ্ট এণ্ড দ্য পিপুল ইনভলভ। গতিকে যিটো বিষয়ৰ ওপৰতে তেওঁ ৰিপৰ্ট নিদিয়ক, প্ৰথমতে তেওঁ গোটেই বস্তুখিনি ডাটাখিনি নিজৰ হাতত থাকিব লাগিব, তাৰপাছত তেওঁ যিটো বিষয়ৰ ওপৰত ৰিপৰ্ট লিখক, এক্সিডেণ্টেই হওক বা কোনোবা কনফাৰেঞ্চৰ কথাই হওক, ফেশ্বন শ্ব'ৰ কথাই হওক, তেতিয়া তেওঁ একজেক্ট ডেটটো, প্লেচটো আৰু কিমান পিপুল তাত ইনভলভ হৈছে সেই কথাখিনি তেওঁ ডিটেইলছ ক'ব লাগিব। দ্য ৰিপৰ্ট শ্বুড বি ৰিটেন ইন থাৰ্ড পাৰ্চনলৈ ৰিপৰ্টটো লিখিব লাগিব। দ্য ৰিপৰ্টাৰ শ্বুড বি ব্ৰিফ, যিটো তেওঁ ৰিপৰ্ট লিখিব সেই ৰিপৰ্টটো খুব ব্ৰিফ হ'ব লাগে, আৰু লং ৰিটেনটো তেওঁ যিমান পাৰে এভইড কৰিব লাগে, যিহেতু বহুত দীঘলীয়া হ'লে মানুহে অসুবিধা পায়। তেনেকুৱা ধৰণৰ ৰিপৰ্টটো সদায় অলপ শ্বৰ্ট লেংগুৱেজত বা শ্বৰ্টকৈ লিখিব লাগে, সেইটো এটা তেওঁ ৰিমেম্বাৰ কৰিব লাগিব সেই যিটো ৰিপৰ্টটো বনাব। লগতে ইট মাষ্ট নট এলাউ হিজ পাৰ্চনেল ভিউজ টু ইনফ্লুৱেঞ্চ ৰিপৰ্টিং, তেওঁ কেতিয়াও নিজৰ পাৰ্চনেল ভিউ তাত দিব নালাগে যাতে ৰিপৰ্টটো ফলপ্ৰসূ হয়। তেওঁ যিখিনি তাত পাইছে, একজেক্ট যিখিনি ৰিপৰ্টত যিখিনি আছে আৰু সঁচাকৈ যিখিনি আছে সেইখিনি কথাহে তাত ইনক্লুড কৰিব লাগে। লগতে দ্য ৰিপৰ্টাৰ শ্বুড বি ফেয়াৰলি আনবায়াছ এণ্ড অবজেক্টিভ, তেওঁ যিটো ৰিপৰ্ট প্ৰিপেয়াৰ কৰিব সেই ৰিপৰ্টটো সদায় তেওঁ নিৰপেক্ষভাৱে প্ৰকাশ কৰিব লাগে, যাতে তেওঁ তাত কোনো বায়াছনেছ আনিব নালাগে। গতিকে এইটো এটা গুড ৰিপৰ্ট লিখিবৰ কাৰণে বা প্ৰিপেয়াৰ কৰিবৰ কাৰণে তেওঁ মনত ৰাখিবলগীয়া কেইটামান পইণ্ট বা তেওঁ ষ্টেপ মনত ৰাখিব লাগিব এইখিনি কথা। গতিকে এনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যন আহিব পাৰে, গতিকে অলপ ভালকৈ যদি তোমালোকে মন দি পঢ়ি যোৱা, কথাবোৰ কিন্তু একেবাৰে সহজ, সেইকাৰণে গোটেই বস্তুখিনি অলপ চকু ফুৰাই চাবা। তাৰ ওপৰত আহিব পাৰে হোৱাট ইজ এ নোট, হোৱাট আৰ নেচেচিটি নোট মেকিং। গতিকে এনেকুৱা ধৰণে যদি আহে যে হোৱাট ইজ এ নোট বুলি ক'লে তোমালোকে কি বুলি ক'বা, এ নোট ইজ এ ব্ৰিফ ৰিটেন ৰেকৰ্ড কেপ্ট এজ এ ৰিমাইণ্ডাৰ অৰ এ কম্পেৰেটিভলি শ্বৰ্ট লেটাৰ এটচেট্ৰা। Thus a note means a short written record of facts, requests, instructions or orders kept to serve as a reminder. গতিকে ৰিপৰ্ট হৈছে এনেকুৱা এটা বস্তু বা নোট হৈছে, নোটটো
কোনো এটা বিষয়ৰ ওপৰত বস্তুখিনি আমাৰ যাতে মনত থাকি যায় তাৰ কাৰণে কেইটামান হেডিং টাইপত আমি কেইটামান নোট লিখি থওঁ হেতুক আমি নোট বুলি ক'ব পাৰোঁ গতিকে নোটটো লিখাৰো কেইটামান কি হৈছে প্ৰয়োজনীয়তা আছে নেসেসিটি অফ এ নোট মেকিং গতিকে নেসেসিটি অফ এ নোট মেকিঙত আমি ক'ব পাৰোঁ যে it is an important that one take down notes wherever one read আমি এতিয়া কোনোবা এটা বিষয় যেতিয়া পঢ়ো বা তোমালোকে যদি কোনোবা এটা সিলেবাসৰ টপিক কিবা এটা পঢ়া ৰিডিং কৰা গোটেই বস্তুখিনি তোমালোকৰ কিন্তু মনত নাথাকে তাত যিখিনি বস্তু বুজি পোৱা তাৰ যদি দুটা এটা পইণ্ট তোমালোকে নোট কৰি ৰাখা তেতিয়া কিন্তু বস্তুখিনি মনত পৰি যাব আৰু পিছৰবাৰ পঢ়িলে কিন্তু তোমালোকৰ সহজ হৈ যাব গতিকে নোট কৰাৰ এইটো এটা খুব মানে ফলপ্ৰসূ প্ৰভাৱ By note making, one can filter the key ideas from that one has read and can do away with information and analyze that are not so useful. It can be useful in revision work. গতিকে নোটটো যেতিয়া আমি লিখি থোৱা হয় যিকোনো এটা টপিকৰ ওপৰত বা কোনোবা এটা লেচনৰ ওপৰত বা তোমালোকক যেতিয়া এটা লেকচাৰ দিয়ে টিচাৰে এটা টপিকৰ ওপৰত যেতিয়া লেকচাৰ দিব বা বুজাব তেতিয়া তেওঁ কোৱা কথাখিনি গোটেইখিনি কথা মনত নাথাকিলেও যিকেইটা কথা তোমাৰ মনত ৰৈছে সেই কথাখিনি যদি নোট হিচাপে ৰাখি থোৱা পিছত কিন্তু সেই কথাখিনিয়ে তোমাৰ ৰিভিজন কৰিবলৈ বা তোমাৰ সেই বিষয়টোৰ ওপৰত নলেজটো আনিবৰ কাৰণে বহুত সহায় কৰে গতিকে নোট মেকিংটো আমাৰ এটা খুব প্ৰয়োজনীয় কথা নোট মেকিং কৰিবই লাগিব লগতে তোমালোকৰ আহিব পাৰে ষ্টেপছ ইন নোট মেকিং এটো মই কমপ্লিটলি ডিটেইলছ দিয়া নহল কেইটামান পইণ্ট দিছোঁ কিতাপত আৰু আছে যদি এনেকুৱা ধৰণে আহে তোমালোকে এইখিনি মনত ৰাখিবা লিখি যাবা আৰু প্ৰায় বস্তুখিনি কিন্তু ওচৰা ওচৰিয়ে ৰিড দ্য পেছেজ কেয়াৰফুলি আণ্ডাৰলাইন দ্য ইম্পৰ্টেণ্ট লাইনছ এণ্ড পেছেজ while reading find the proper heading for the passage use subheadings for each paragraph of the passage write down the main ideas of the paragraph point wise এতিয়া কি হৈছে তোমালোকে যেতিয়া সদায় লেসন এটা পঢ়া কোনোবা এটা টপিক পঢ়ি গলে হেতু এটা আন্ডাৰলাইন কৰা সিস্টেম আছে যে আন্ডাৰলাইনটো কোড কৰিবা পঢ়ি যাওতে তোমালোকে গম পাবা যে এই সেন্টেন্সটো ইম্পৰ্টেন্ট হয় গতিকে সেন্টেন্সটোৰ ওপৰত কিবা কোৱেশ্চন অহাৰ সম্ভাৱনীয়তা থাকে গতিকে সেই কোৱেশ্চনটো তোমালোকে কি কৰিবা আন্ডাৰলাইন কৰিবা বা সেই সেন্টেন্সটো আন্ডাৰলাইন কৰিবা গতিকে এনেকুৱা ধৰণৰ কিছুমান নোট মেকিঙৰ সিস্টেম আছে বা স্টেপছ আছে যেতিয়া আন্ডাৰলাইন কৰি যাবা আন্ডাৰলাইন কৰি যোৱাৰ পাছত সেই কথাখিনি তোমালোকে লিখিব পাৰিবা বা ঠিক যেনেকৈ টিচাৰে লেকচাৰ দি থাকোতে তোমাৰ কথাখিনি গোটেইখিনি মনত নৰলে তেওঁ কথা কোৱাৰ কোনোবা এটা লাইন তোমাৰ মনত ৰৈছে বা সেই কথাখিনি তোমাৰ যদি কৈ যাওঁতে লিখি যোৱা পিছত কিন্তু সেই কথাখিনি তোমাক বহুত সুবিধা কৰিব গতিকে এইখিনিয়ে হৈছে নোট মেকিঙৰ ষ্টেপছ বা নোট মেকিঙৰ নেসেসিটি আৰু মিনিং অফ নোট মেকিং গতিকে এনেকুৱা ধৰণে তোমালোকৰ কেইটামান কুৱেশ্যন আহিব নোট মেকিঙৰ ওপৰত ৰিপৰ্ট ৰাইটিঙৰ ওপৰত আৰু তোমালোকৰ যেটো ডকুমেন্টেশন হব বা ডকুমেন্টিঙৰ ওপৰত গতিকে ইউনিট 4ৰ যিকিটা কুৱেশ্যন হ'ব পাৰে টপিক তোমালোকক হেতু ওপৰত দিলো ওপৰত কিন্তু মই ইউনিট 1 লিখি পালো তো ইউনিট 4 হ'ব তোমালোকে হেতু কনফিউজ নহবা গতিকে ইউনিট 4ৰ যিকিটা টপিক আছে এই টপিক কেইটাৰ ওপৰত তোমালোকৰ গোটেইখিনি দিয়াই হৈ গল এইকেইটা প্ৰশ্ন চাবা কিন্তু লগতে মই কৈ থৈছো যে ৰিপৰ্ট ৰাইটিং বুলি যেটো দিয়া আছে কোনোবা এটা টপিকৰ তোমালোকৰ ৰিপৰ্ট দিবলৈ পাৰে লিখিবলৈ গতিকে হেতু তোমালোকে মই পিছৰ ভিডিওটো দিম আৰু লেটাৰ ৰাইটিংটোৰ ওপৰত কি আহিব এখন এটা টপিক দিব সেই টপিকটোৰ ওপৰত তোমালোকে লেটাৰ ৰাইটিং কৰিব পাৰিব আৰু লগতে তোমালোকৰ কি হৈছে প্ৰতিটো ইউনিটৰ পৰা 4টা লং কুৱেশ্চন আহিব 5 মাৰ্কছৰ গতিকে এই টপিক কিটাৰ ভিতৰতে তোমালোকৰ অবজেক্টিভ মানে অল্টাৰনেটিভ হ'ব কুৱেশ্চনবোৰ গতিকে যিকিটা বস্তু বেছি উজু যেন লাগে তোমালোকে মনত ৰাখিবলৈ সহজ হয় এই টপিক কিটা অলপ বেছি ভালকে চোৱা যেহেতু ৰিপৰ্ট ৰাইটিং বা তোমাৰ লেটাৰ ৰাইটিঙৰ ওপৰত কেনেকুৱা ধৰণৰ দিব পাৰে ইমান এক্স্যাক্টলি ধৰিব নোৱাৰি এনে তোমালোককটো আইডিয়া দিছে কিন্তু গোটেই বস্তুটো যেতিয়া তোমালোকে লিখিব নোৱাৰা হেতু টেনশন লবলগীয়া কথা নাই কিন্তু ডকুমেন্টিঙৰ ওপৰত ডাইৰেক্ট কুৱেশ্চন তোমালোকে এখিনি যদি মনত ৰাখা আৰু এনেকুৱা অলৰেডি ডাইৰেক্ট কুৱেশ্চন আহিছে এখিনি তেতিয়া লৈকে তোমালোকে কৰিব পাৰিবা গতিকে তোমালোকে পঢ়ি যোৱা আৰু ইয়াৰ পিছত মই পিছৰ কিটা দিবলৈ চেষ্টা কৰিম ধন্যবাদ